নমস্কাৰ বন্ধু বান্ধৱীসকল মই পৰানে স্বাগতম জনাইছোঁ আন এটা ভিডিঅ' লৈ সেইদিনা আমি ভিডিঅ'ত যে কৈছিলোঁ আমাৰ ভাওনা দিয়া হৈছে বুলি চাৰি তাৰিখে তাৰে আজি মিঠৈ মিঠৈ বনোৱাৰ কাম চলি আছে আৰু মোৰ সন্মুখত তেওঁলোক দুজনে ভেবা লাগি চাই আছে হ'ল মিঠৈ বনাই দেখাওঁগৈ কাম পূৰা লাগি আছে কিমান কিমান মিঠৈ কিমান বনাব হা কিমান বনাব চাৰি হাজাৰ মিঠৈ চাৰি হাজাৰ মিঠৈ বনাইছোঁ গতিকে আহি যাওক চাওক খাবলৈ কি কৰি আছে মই মানে তিয়কৰ পৰা আহি আছো লং পেণ্ট পিন্ধি এইখনত ফটোখন উঠি ললো আমাৰ সদায় মোক গালিয়ে পাইছে সমাজৰ ভাওনালে সকলোকে মাতি দিয়ক ভাওনালে সকলোকে মাতি দিয়ক সকলোকে আহ্বান জনাইছোঁ চাৰি তাৰিখৰ দিনা ভাওনা আছে আমাৰ নাম ভকত গাঁৱৰ নামঘৰত গতিকে সকলো আহি আৰু পদক দি আহি তাৰে আহ্বান জনাই অথৈ ভিতৰতো মিঠৈ বনাইছে আহা তোমালোক দুজন মোৰ লগত দেখাই আনগে মিঠৈ বনাই আছে ভিতৰতো আৰু এইবোৰ ভাওনা কাৰণে কোচন চুচন আনি থোৱা হৈছে হয়নে অলপ দুটালৈ যাওঁ হা এয়া হ'ব সৰুতো চিনি পাইছে সেইদিনা ভিডিঅ'ত দেখিছে আৰু এইফালে দৈ টেকেলি কিমান আছে দৈ টেকেলি অ দৈ টেকেলি বনাই আছে আৰু দেখামগৈ ৰ'ব কোন বহি আছিল অঁ ককা এয়া মিঠৈ বনি আছে এয়া এয়া মিঠৈ কিহৰ কাৰণে খুহি হা কিমান বনাইছে বোলা বলি যা অ হ'ব কি কব আপোনাক মানুহবিলাক খুব ভাল পাইছে ৰিয়েলি যে ভিডিঅ' গৈ থাকো গুৰু যে কৈছিলো গুৰু বহুত আছে বুলি গুড়িছে নাই আগতে আজি কৈ আছে গুৰু আজি আনিছে নেকি

ভাতটো খাই কেনেকুৱা লাগিলে ভাত তাত খাই ল'লোঁ ধুনীয়াকৈ মানে কেইবাটাও ভিডিঅ' বনাই আছোঁ গোটেইকেইটাই লগ কৰি দিব লাগিব বাকী কেনেকুৱা ঘৰ নহ'লে মাতিছে মাতিয়ে আছোঁ চবকে আৰু ৰাতিপুৱা ষ্টাৰ্ট কৰি দিছোঁ ব্লগটো কালি সেয়া ভাত পানী খাই শুই গ'লো আৰু সোনকালে এতিয়া আহিব আপোনাৰ বজাৰ কৰিবলৈ বজাৰ বহুত বস্তু বজাৰ কৰিবলগীয়া আছিলে বজাৰ কৰা হোৱাই নাই বজাৰখিনি মই আপোনালোকক দেখাইছোঁ ৰ'ব দেই এইখিনি বজাৰ কৰি লোৱা হৈ গ'ল বহুত বস্তু একদম দাইল ৰিফাইনৰ পৰা আদি কৰি একদম সৰু সৰু চফ মটনলৈকে গোটেইখিনি আলু চালু বহুত টকা বস্তু বজাৰ কৰিবলগীয়া হৈছে যিহেতু গোটেই সিজিয়ানী ভোজো আছে তাৰ কাৰণে কালি সেয়া ভাওনা বজাৰ চজাৰ কৰি অনাৰ পিছত মানে মোৰ ভিডিঅ' বনাবলৈ নহ'লেই আৰু এতিয়া কি হৈছে গম পায়নে মোৰ বিৰাট জ্বৰ মই আহিছোঁ এতিয়া দাদা এজনৰ ওচৰলৈ টেবলেট ল'বলৈ টেবলেট ল'ব বুলিহে আহিছোঁ যদি বেজি ল'ব লগা হয় নাজানো আৰু ভাওনাৰ কামত লাগি লাগি গাইজ মোৰ জ্বৰেই হৈ গ'ল ইফালে পৰহিলৈ ভাওনা ঠিক কৰা যায় ৰাইজ অৱস্থা বেয়া ঠাণ্ডাও বহুত আমাৰ এইফালে মোৰ মানে এনেকুৱা লাগিছে কালি ৰাতিপুৱা মানে মই জিমলৈ গুচি গ'লোঁ ছটামান বজাত বহুত কুঁৱা আছিলে তেতিয়াই ঠাণ্ডা সোমালনেগৈ তাৰপিছত খালি প্ৰেক্টিচ কৰি আছিলোঁ ৰাসৰ আবেলি মানে মই বজাৰ চজা কৰি আহি তাৰপাছৰ পৰাই গাটো ডিঙিটো চেৰাই চিৰালে আৰু ৰাতি ফালে বহুত জ্বৰ উঠি গ'ল এতিয়া আহিছোঁ দাদা এজনক ফোন কৰিছোঁ তেওঁ অকণ ওলাই আহিছে মই ওলাই গৈছোঁ খোজকাঢ়িয়ে তাৰপিছত তাকে চিন্তাহে হৈছে কি হয় চাওঁচোন বোলো বাৰু বেজী এটাকৈ লৈ ল'ম বুলি ভাবিছিলোঁ কিন্তু তেওঁ ক'লে যে বেজী ল'ব নালাগে মই যিহেতু আজিৰ পৰা দুমাহমানৰ আগত মোৰ জ্বৰ হৈছিলে তেতিয়া আঠটামান বেজী লৈছোঁ আৰু বেছি বেজী লৈ থকাটো বেয়াও হয় গতিকে এয়া টেবলেট দিলে দেখিছেনে সেইকেইটা টেবলেট লৈ আহিলোঁ টেবলেট খাব গৈছে এতিয়া কিবা এটা খাই লাহেকৈ ব্ৰেকফাষ্টটো কৰি টেবলেট চেবলেট খাই লওঁ বাকী ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব মই আৰু ভিডিঅ' দিম আমাৰ জয় বিজয়ো আনিব নাম ঘৰলৈ সেয়া ভিডিঅ' আজি বনাম সেয়াও দেখাম আপোনালোকক কিন্তু এই ব্লগটো দি লওঁ বুলি ভাবিছোঁ গতিকে আপোনালোকে যদি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহি আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰ কৰি দিব আৰু বাকী আপোনালোক ভালে থাকক বাওনাৰ আপডেট দি থাকিম আউনাৰ ভ্লগবিলাক পাই থাকিব চাই থাকক বাই বাই